Hello everyone, মই Niraj আৰু তোমালোকক স্বাগতম জনাইছো মোৰ অন্যতম ভিডিঅলৈ। এই ভিডিঅটোত আমি ডিসকাস কৰিম দশম শ্ৰেণীৰ সাধাৰণ গণিতৰ 2.0 অনুশীলনী 2.3 ৰ প্ৰশ্ন নং 2। আমি এতিয়ালৈকে বহুপদৰ প্ৰশ্ন নং 2.3 ৰ প্ৰশ্ন নং 1 লৈকে কৰিলো। এই ভিডিঅখিনি তোমালোকে চোৱা নাই যদি ডেসক্ৰিপচন বক্সত লিংক দিয়া আছে তাত চেক কৰিবা নহলে আই বাটনত প্ৰেছ কৰিবা তোমালোকে পাই যাবা। সো বলা আজিৰ কোৱেশ্চনটো ষ্টাৰ্ট কৰো। চোৱা 2.3 question number 2 দিয়া আছে দ্বিতীয় বহুপদটোক প্ৰথম বহুপদৰে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা। ঠিক আছে, আমাক চোৱা আমাক কি দিয়া আছে, আমাক দুটা বহুপদ দিয়া আছে আৰু আমি কি কৰিব লাগিব, এই প্ৰথম বহুপদৰে দ্বিতীয় বহুপদটোক হৰণ কৰিব লাগিব। তছত কি কৰিব লাগিব, হৰণ কৰি এই প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ উৎপাদক হয় নে নহয় আমি হেতু পৰীক্ষা কৰিব লাগিব। সো আমি কেনেকৈ কৰিম চোৱা, এই প্ৰথম বহুপদৰে এই দ্বিতীয় বহুপদটোক আমি হৰণ কৰিম যদি আমি ভাগশেষ 0 পাম। যদি কি পাম, যদি আমি ভাগশেষ 0 পাম তেন্তে এই প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ উৎপাদক হয় বুলি কম। ঠিক আছে, চোৱা সো সলিউশন লিখা। সো সলিউশন লিখাৰ পিছত তোমালোকে হৰণ কৰা। সো দ্বিতীয় বহুপদটো প্ৰথম বহুপদৰে হৰণ কৰে। t to the power 4 plus 3t cube minus 2t square minus 9t plus 12. Okay? So, ইয়াক তোমালোকে t square minus 3 ৰে হৰণ কৰা। Okay? So, হৰণ কৰা। এতিয়া আমি হৰণ কৰিবলৈ আমি লাষ্ট ভিডিঅ'তে ঠিক কৰিছিলো। So, এতিয়া চোৱা ইয়াত প্ৰথম পদটো আছে t2 to the power 4. So, ইয়াত আছে t square. আমি t square লগত কি পূৰণ কৰিলে 2 to the power 4 পাম। যদি আমি t square লগত 2t square পূৰণ কৰো তেন্তে কি পাম, t square into t square t to the power 4 আৰু 2 to the power 4 পালো। এতিয়া চোৱা এতিয়া এই 2 to the power এই 2t square টো অকল t square ৰ লগতে পূৰণ হোৱা নাই, এই 3 লগতো পূৰণ হৈছে। So 3 into 2 2 3 গুণ 6 t square plus minus minus t square. So আমি t square চলকৰ ওচৰত লিখিম। চোৱা t square চলকটো ইয়াত আছে, so ইয়াত লিখিম minus 6t square. Okay, so এতিয়া চোৱা এতিয়া যিটো প্লাছত আছে সেইটো মাইনাছত হ'ব আৰু যিটো মাইনাছত আছে সেইটো প্লাছত হ'ব। So 2 to the power 4 minus 2 to the power 4 কিমান হ'ব 0। So 0 আমি নিলিখো আৰু 3t কিউব আছে এইটো 3t কিউব লিখি দিয়া। এইটো চোৱা প্লাস 6t স্কয়ার, এইটো চাবা তোমালোকে প্লাস 6t স্কয়ার minus 2t স্কয়ার, 6t স্কয়ার পৰা 2t স্কয়ার গলে কিমান বাচিব আমাৰ 4t স্কয়ার plus 4t স্কয়ার minus 90 সো ইয়াত এটা ভুল হৈ আছে, এইটো minus 12 হয়। সো ইয়াত আমি plus 12 লিখিছো 90 minus 12। ওকে, সো এতিয়া আমি আকৌ ইয়াক হৰণ কৰিম। সো t স্কয়াৰ লগত আমি কি পূৰণ কৰিলে 3t কিউব পাম। যদি t স্কয়াৰ লগত আমি 3t এটা পূৰণ কৰো তেন্তে t into t স্কয়াৰ হ'ব আমাৰ t কিউব আৰু 3 হ'ব আৰু 3 লগত 3 1 3 3t কিউব। So t square লগত আমি 3t পূৰণ কৰি কিমান পালো 3t কিউব, তাৰছত -3 into 3t 3 3 গুণ 9 আৰু তাৰছত t আহিব প্লাস মাইনাস -90। সো -90 ইয়াত আছে, সো এই 90 ওচৰতে আমি লিখি দিও। তো যেটো প্লাসত আছে হেতু মাইনাসত হ'ব আৰু যেটো মাইনাসত আছে হেতু প্লাসত হ'ব। 3t কিউবৰ পৰা -3t কিউব গলে কিমান হ'ব 0 হ'ব। সো 0 আমি নিলিখো। So 4t square বাছিলে আমাৰ আৰু তাৰছত কিমান বাছিলে এই চোৱা 90 -90 আৰু +90 কিমান হ'ব 0। So 0 আমি নিলিখো, ডাইৰেক্ট লিখি দিয়া 12। এতিয়া চোৱা t স্কয়াৰ লগত আমি কি পূৰণ কৰিলে 4t স্কয়াৰ পাম। যদি t স্কয়াৰ লগত আমি 2 পূৰণ কৰি দিও তেন্তে t স্কয়াৰ লগত যদি আমি 4t পূৰণ কৰো 4t নহয় অকল 4 পূৰণ কৰিম, t স্কয়াৰ লগত যদি আমি 4 পূৰণ কৰিম সো কিমান পাম 4t স্কয়াৰ পাম। ওকে, সো তেছৱা 3 লগত 4 কিমান হ'ব 12 প্লাস মাইনাস মাইনাস
সো লিখা কিমান হ'ব -12 সো যেটো প্লাছত আছিলে হেতু মাইনাসত হৈ যায় যেটো মাইনাসত আছিলে হেতু প্লাছত হৈ যায় সো তোমাৰ 4t স্কয়ার প্লাস 4t স্কয়ার মাইনাস 4t স্কয়ার কিমান হ'ব 0 আৰু তাৰছত -12 আৰু +12 কিমান হ'ব 0 সো আমি কিমান ভাগিক 0 পালো সো সোয়া আমি এই প্ৰথম বহুপদেৰে দ্বিতীয় বহুপদটো হৰণ কৰোতে আমি ভাগশেষ কিমান পালো 0 পালো সো আমি এতিয়া কম এটাকে t স্কয়ার মাইনাস 3 বহুপদটো বহুপদটো 2t to the power 4 plus 3t square minus 2t square minus 9t minus 12 for উৎপাদক হয় ওকে সো আমি এটা কৰিম প্ৰশ্ন নাম 2 সো 2 নম্বৰ কি দিয়া আছে আমাক এই দুটা বহুপদ দিয়া আছে সো আমি কি কৰিম এই প্ৰথম বহুপদেৰে দ্বিতীয় বহুপদটো হৰণ কৰিম যদি আমি ভাগশেষ 0 পাম তেন্তে এই প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ উৎপাদক হয় বুলি কম সো স্টার্ট কৰা সো তোমালোকে ভিডিওটো পজ কৰি নিজে কৰি চাবা তাৰছত চেক কৰিবা ভিডিও x স্কয়ার প্লাস 28x প্লাস 1 এৰে আমি 1 এৰে ডিভাইড কৰিম 3x to the power 4 plus 5x cube minus 7x square plus twice x plus 2 okay so হৰণ কৰা so x square লগত আমি কি পূৰণ কৰিলে 28x to the power 4 পাম x square লগত আমি যদি 28x square পূৰণ কৰো তেন্তে 3x to the power 4 হ'ব 3x to the power 4 এটা 3x into 3x square হ'ব 3 into 3 होगा 9 x into x square होगा 28x cube so 9x cube so x cube यार ऐसा x cube यार सब लिखना में 9x cube ऐसा सो 1 और लगा तो पुराना 1 into 28x square so 28x square होगा so यार x square पता से यार ऐसा so plus 28x square so ये तो minus होगा जी तो plus plus ले ये तो minus जी तो plus जी तो plus plus ले ये तो minus so 28x to the power 4 28x to the power 4 এটা প্লাসত আছে এটা মাইনাসত আছে সো 0 হ'ব 0 আমি নিলিখো এটো সোয়া 9x cube minus 9x cube তাৰছত প্লাস 5x cube 5x cube কৰিলে কিমান হ'ব সো প্লাস এ মাইনাস 9 ৰ পৰা যদি 5 যায় কিমান থাকিব 9 ৰ পৰা 5 গলে আমাৰ থাকিব 4 minus 4 minus আছে তো ডাঙৰ সংখ্যাৰ আগত মাইনাস আছে সো minus 4 হ'ব minus 4x cube কিমান হ'ব minus 4x cube okay yes va minus or minus or plus so 7x square plus 3x square কিমান হ'ব 10x square কিন্তু symbol minus of আহিব 10x square তাৰছত এই plus twice x plus 2 দিয়া okay so আকৌ কৰা so x square লগত আমি কি পূৰণ কৰিলে -4x cube পাম সো 4 এটা পূৰণ কৰিব লাগিব তাৰ পিছত x cube বনাবলৈ x এটা পূৰণ কৰিব যদি 4x পূৰণ কৰো তেন্তে -4x cube হৈ যাব ঠিক আছে সো এটা 3x ৰ লগত 4 পূৰণ কৰা 3 4 গুণ 12 x * x x square সো 12x square কিমান হ'ব 12 প্লাস মাইনাস 12x square তাৰপিছত যদি 1 4 যা 4 1 4 যা 4 4x প্লাস মাইনাস 4x so যেটো মাইনাসত আছিল হেতু প্লাসত কৰা যেটো মাইনাসত আছিল হেতু প্লাসত কৰা যেটো মাইনাসত আছিল হেতু প্লাসত কৰা so এটা -4x cube আৰু +4x cube এটো 0 হ'ব তাৰছত 2 +12x square পৰা -10 square কৰিলে কিমান হ'ব twice x square তাৰপিছত +4x ৰ লগত +twice x যোগ কৰিলে কিমান হ'ব +6x +2 এতিয়া সা x square লগত আমি কি পূৰণ কৰিলে 2x square পাম যদি x square লগত আমি 2 এটা পূৰণ কৰি দিম তেন্তে আমি কি পাম twice x square তাৰছত 3 লগতো পূৰণ হ'ব যে 3 2 গুণ 6 6x +6x তাৰছত 1 2 যা 2 গুণ 2 +2 সো আমি এতিয়া ভাগশেষ কিমান পালো 0 পালো সো আমি কি কম
এতেকে x² প্লাস 28x প্লাস 1 বহুপদটো 3x to the power 4 plus 5x cube minus 7x square plus twice x plus 2 উৎপাদক হয় ঠিক আছে সো আমি এটা কৰিম প্ৰশ্ন নং 3 সোয়া প্ৰশ্ন নং 3 টো সোয়া আমাক দিয়া আছে দুটা বহুপদ এটো এটা আৰু এটো এটা সো এই বহুপদ এই প্ৰথম বহুপদৰে আমি দ্বিতীয় বহুপদটো হৰণ কৰিম সো সলিউশন লিখা তাৰছত হৰণ কৰা x cube minus 5x plus 1 এর আমি x to the power 5 minus 4x cube plus x square plus 5x plus 1 ক হৰণ কৰিম সো x cube or লগত আমি কি পূৰণ কৰিলে x to the power 5 পাম x square লগত যদি আমি x square পূৰণ কৰো তেন্তে x to the power 5 পাম তাৰছত 3x or লগত আমি x square পূৰণ কৰিলে কিমান হ'ব 3 into 1 3 3 গুণ 3 আৰু x into x square x cube so plus or minus 3x cube পাম আমি কিমান পাম x cube ৰ ওচৰত লিখিম minus 3x cube আৰু সত 1 এটা আছে 1x square 1 into x square so plus x square ওচৰত লিখি দিয়া ওকে so এতিয়া কৰা যেটো মাইনাস প্লাসত আছিল হেতু মাইনাসত হ'ব আৰু যেটো মাইনাসত আছিল হেতু প্লাসত হ'ব যেটো প্লাসত আছিল হেতু মাইনাসত হ'ব so x to the power 5 আৰু minus x to the power 5 এটা 0 হ'ব so 4x square minus 4x square or minus 4x cube plus 3x cube কিমান হ'ব so 4 plus minus symbol আহিব ইয়াত minus 4 পৰা 3 গলে কিমান হ'ব 1 আমি নিলিখো x cube হ'ব ওকে so x cube লিখা minus x cube তাৰপাছত x square পৰা minus x square গলে কি হ'ব 0 হ'ব so নিলিখিলো হ'ব 28x plus 1 okay এতিয়া সোয়া x cube or লগত আমি কি পূৰণ কৰিলে minus x cube পাম অলৰেডি এট x cube হৈ আছে যদি আমি এটা minus এটা 1 দি দিও তেন্তে কি হ'ব minus x cube হ'ব এটা ইয়াৰ লগত এইটো কৰা সো ইয়াৰ লগত এইটো কৰিলে কি হ'ব 28x কিছে minus 28x into 1 কিমান হ'ব minus 28x no minus plus 28x হ'ব তাৰপিছত 1 ৰ লগত 1 পূৰণ কৰা 1 1 যা 1 plus minus 1 ওকে সো এতিয়া যেটো মাইনাসত আছে হেতু প্লাসত হ'ব আৰু যেটো প্লাসত আছে হেতু মাইনাসত হ'ব যেটো মাইনাসত আছে হেতু প্লাসত হ'ব সো minus x cube আৰু plus x cube এটো 0 হ'ব plus 28x আৰু minus 28x এটো 0 হ'ব কিন্তু এটো সোয়া plus 1 কিমান হ'ব 2 হ'ব সোয়া আমি এতিয়া সোয়া ভাগ হেক 0 না পালো ভাগ হেক কি পালো ভাগ হেক আমি 2 পালো সো ভাগ হেক আমি 0 পোৱা হেতেন এই বহুপদৰ কি হয় বুলি কলো হেতেন উৎপাদক হয় বুলি কলো হেতেন কিন্তু না পালো সো কি লিখিবা এতেকে x cube minus 28x plus 1 x to the power 5 minus 4x cube plus x square plus 28x plus 1 or কি নহয় উৎপাদক নহয় উৎপাদক নহয় ওকে সো আজিলৈ ইমানে সো যদি তোমালোকে ভিডিওটো ভাল পাইছে তেন্তে ভিডিওটো লাইক কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ বন্ধুৰ সৈতে শেয়াৰ কৰিবা নমস্কাৰ